সরকারখনৰ কি হয় ঠিক নাই টানি আজৰি নৰেন্দ্ৰ মোদী বাৰু প্ৰধানমন্ত্ৰী হৈছে কিন্তু সরকার কিমান দিনলৈ চলি থাকে তাৰ ঠিক নাই এই কথা আমি ওপৰত কোৱা নাই সকলো কথা বিচাৰ বিশ্লেষণ কৰিহে কৈছো এতিয়া আপোনালোকে অসমৰ কথাকে ভাবক যেতিয়া প্ৰফুল্ল কুমাৰ মহন্ত দ্বিতীয়বাৰৰ বাবে মুখ্যমন্ত্ৰী হবলৈ ওলাইছিল তেতিয়া অসমত চলিছিল আততায়ীৰ গুলি প্ৰাণ হেৰুৱাইছিল সাংবাদিক পৰাগ দাসে সেই অমংগলীয়া সময়তে মহন্তই শপত লৈছিল কিন্তু তাৰ পিছতে ৰাজনীতিৰ পৰা নাপাত্তা হৈ গ'ল মহন্ত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ শাসনৰ আৰম্ভণিতে অসমত মৰিছিল ওঠৰটা হাতী নগাঁৱৰ বামুনী পাহাৰত এজাক হাতী কেনেকৈ মৰিল সেয়া ৰহস্য হৈ থাকি গ'ল কিন্তু হিন্দু ধৰ্মীয়ে গণেশ দেৱতাৰ অৱতাৰ বুলি ভবা হাতীৰ মৃত্যুৱে চৰকাৰৰ আৰম্ভণিত অখনি সংকেতেই দিছিল এতিয়া ডক্টৰ শৰ্মাৰ চৰকাৰ চলি আছে কিন্তু বাঢ়িছে গণ অসন্তুষ্টি এইবাৰ আকৌ নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পিছতেই কাশ্মীৰত অঘটন ঘটিল সন্ত্ৰাসবাদী তীৰ্থযাত্ৰীক হত্যা কৰিলে তাৰপিছত দুৰ্ঘটনাটো প্ৰাণ হেৰুৱালে তীৰ্থযাত্ৰীয়ে শেষত চৰকাৰৰ 15 দিন নহওঁতেই ঘটিল ভয়ংকৰ ৰেল দুৰ্ঘটনা কাঞ্চনজংঘা এক্সপ্ৰেছ আৰু মালবাহী ৰেলৰ খুন্দাত 21 লোকে প্ৰাণ হেৰুৱালে এই সকলোবোৰ ঘটনাই যেন অমংগলৰে ইংগিত দিছে গতিকে চৰকাৰৰ কোনদিনা দুৰ্ঘটনা ঘটে তাৰ ঠিক নাই এতেকে সাজু হৈ থাকক ৰাইজ নিউজ এক্স ৰিপৰ্ট বাৰ্তা এনি